নমস্কাৰ। এটি বিশেষ বাতৰি লৈ নিউজ নৰ ষ্টুডিঅত মই মুকিবুল সিং। যোৰহাটৰ এনাজৰী ঘাটৰ পকী দলং নিৰ্মাণ কাৰ্য পৰিদৰ্শন বিধায়কৰ নিউজ নৰ এক বিশেষ প্ৰতিবেদন। যোৰহাট জিলাৰ উপকণ্ঠৰ উত্তৰ পশ্চিম যোৰহাটৰ ভোগদৈ নদীৰ এজাৰণী ঘাটত নিৰ্মাণ হ'বলগীয়া পকী দলঙৰ নিৰ্মাণ কাৰ্যৰ আজি পৰিদৰ্শন কৰে বিধায়ক ভৱেন্দ্ৰনাথ ভৰালীয়ে। দলঙৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰাৰ পূৰ্বে স্থানীয় ৰাইজে বিধায়কগৰাকীক উষ্ম আদৰণি আৰু ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰে। ইফালে 5,49,00,000 টকা ব্যয়ৰ সাপেক্ষে নিৰ্মাণ হ'বলগীয়া পকী দলং নিৰ্মাণ কাৰ্য চোৱা চিতা কৰিবলৈ সমাজকৰ্মী মনোৰঞ্জন গগৈ, জিতু বৰা, সত্যজিৎ হাজৰিকা, প্ৰেমেধৰ দুৱাৰা, উত্তম হাজৰিকা, ৰন্তু গায়ন আৰু জ্যেষ্ঠ ব্যক্তি ব্ৰজেন গায়নক বিধায়কগৰাকীয়ে আহ্বান জনাই বিশেষভাৱে দায়িত্ব অৰ্পণ কৰে। এজাৰণী ঘাটৰ দলং পৰিদৰ্শনৰ সময়ছোৱাত পঞ্চায়তৰ প্ৰাক্তন ৱাৰ্ড সদস্য ৰীতামণি নাজিৰ গায়ন, বিভাগৰ জেই পাৰ্থপ্ৰতিম বৰুৱাৰ লগতে স্থানীয় ভালেসংখ্যক ব্যক্তি উপস্থিত আছিল। যোৰহাটৰ পৰা প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও।